হীরা ধৌত বস্ত্র যুগ পিন্ধি তিনটা বস্ত্র পৰিহৰি দেৱগৃহে কৰন্ত গমন দেৱগণ পূজা কৰি আপুনিও শ্ৰুব ধৰি আহুতি কৰন্ত হনা তন ৰাম ৰাম ই প্ৰভাততে শুব দিয়া আদিত্যক আবাহিয়া আপোনাৰ অংগ যত দেৱ তাখম্বাক খৰঠীয়া ঋষি গণ বিখৰিয়া পিতৃক মাতৃক কৰা সেৱ যাদৱ খৰ যত জ্ঞান বিদ্ধ আছে মানে কৃষ্ণে তাক কৰন্ত সন্মান অভ্যাগত পূজা কৰি সবহাকে মন পুৰি বখন ভূষণ দেত গান ও প্ৰথম প্ৰসূতাবাসী বক্ষ সম নিতে আনি মুকুতাৰ মালা দিয়া কলে হেম সিংহে ৰূপ খুৰা বস্তে মতি ঘটস্ৰৱা ধেনুচয় আনি কৌতূহলে কৃষ্ণ ঘরে ঘরে কটিকে ধেনু দান কৰা প্ৰভু সতু ৰাখি তেহ ৰাম গোবিপ্ৰ গুৰুদেৱ বৈষ্ণৱক কৰি হেৱ সমস্ত ভূতকে নমে মনে নিজ মূৰ্তি সুমংগল দৈৱ হব পৰখীয়া পাছে জান্ত অনৰ ভৱনে ইৰাম অভ্যাগত গুৰুজন ভোজন কদায়া পাছে পুত্ৰ মিত্ৰ ভাতৃ সমন্বিতে খৰৰখ পঞ্চামিত অন্ন সৰ্ব গুণান্বিত ভোজন্ত মাধৱ বিধি ৰাম ভোজন সময়ে হৰি ও মহাভাগৱত শুনি একচিতে থাকা মোন ধৰি পাছে আছ মানহুয়া মুখে হৰি টকি দিয়া সুখাখনে প্ৰশন্ত কপুৰতা মূল সাজি ভাজা গণে যোগান্ত ভোজন মাধৱে সুখবাস আছে ভক্তজনে জানি দিব্য বস্ত্ৰ স্বয়নি প্ৰভু ৰামে মহাৰাস নৰলোক বিভূষণ ত্ৰিভুৱন বিমোহন
পরমাত্মা তনু মূর্তি ধর হেন হরি রক হরি আপুনি ভূষিত কৰি মন কৰমিয়া ভকত ত্ৰনুকত অত্যাচাৰ মাধৱৰ অলংকাৰ শ্ৰীবৎস পুষ্ট ভপিত বাখ বনমালা শুভে গলে মকৰ কুণ্ডল দুলে সদায় মুখত অল্প সাখ ইৰাম মূল্য কীৰ্তি হিৰে অংকত কন কৰে গলে জলে মুকুতাৰ হাৰ কস্তুৰী চন্দন গন্ধে বিলুপিত কলে বৰ জলে ৰুচিকৰ মাৰ এহি মতে মন্দিকায় দৰ্পণত ছায়া চাই সভা কব জান্ত যাত্ৰা কৰি বিদ্ধ বিপ্ৰ দেৱতাক প্ৰদক্ষিণ কৰি আছে জয় জয় কৃষ্ণ কৌশৰী পূৰ্ণ কুম্ভ দীপ ধৰি আগে হুকুমৰ নাৰী ব্ৰাহ্মণে পখণ্ড বেদ ধ্বনি কৃষ্ণ নীল সভা মাজে যায় ৰত্নময় আসনত আনন্দে গৈ খণ্ড মণি ৰাম সেৱকসকলে আখি চতুষ্পাশে উপাসয় সেৱাৰ ভাৰ কৰে ধৰি ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য হিষ্ট শূদ্ৰ জনু আখি বখিলা কৃষ্ণ কমান্য কৰি কৃষ্ণ হৰি ৰাম